নমস্কার, এই মুহূর্তত আইবৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 10 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে জানিব পাৰিব। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। অনুদাসনী টকা আপোনালোকৰ বেংক একাউণ্টত সোমাই গল, ইতিমধ্যে আপোনালোকৰ বেংক একাউণ্টত টকা সোমাই গল। লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ HS পাছ কৰিছে তেওঁলোকৰ কাৰণে ভাল খবৰ। তেওঁলোকক পুনৰবাৰ স্কুটি দিব ৰাজ্য চৰকাৰে। আনহাতে কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। সবিশেষ তথ্য একেলগে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে জানিব পাৰিব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰু নমস্কাৰ। ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। অৰুণোদয় আৰু ৰেচন কাৰ্ডক লৈ কেইবাটাও বৃহৎ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ডিচেম্বৰৰ পৰা অসমত 9 লাখ লোকে লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। প্ৰতি বছৰে অৰুণোদয় আঁচনিৰ পৰিসৰ বৃদ্ধি পাব, অৰ্থাৎ প্ৰত্যেকটো বছৰতে অৰুণোদয় আঁচনিৰ টকা বৃদ্ধি কৰিব ৰাজ্য চৰকাৰে। আৰু এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। জানুৱাৰীৰ পৰা অসমৰ 52 লাখ লোকক ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব। লগতে 52 লাখ লোকে জানুৱাৰীৰ পৰা পাব বিনামূলীয়া চাউল। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে 5 লাখ টকা পৰ্যন্ত চিকিৎসা ব্যয় লাভ কৰিব। 1 জানুৱাৰীৰ পৰা এই সুবিধা লাভ কৰিব ৰেচন কাৰ্ড থকা সকলে। কেৱল ৰাজ্যতে নহয়, অসমৰ বাহিৰতো চিকিৎসাৰ ক্ষেত্ৰত এই সুবিধা পাব পৰিয়ালসমূহে। আৰু এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গুৰুত্বপূৰ্ণ খবৰটো হৈছে হাজাৰ হাজাৰ লোক কৰোণাত আক্ৰান্ত, পুনৰ লকডাউন ঘোষণা। শীতৰ আগমনৰ লগে লগে পুনৰ কৰোণাৰ আগমন চীনত। 13 জোৰ জনসংখ্যাৰ গুৱাংজত বিগত 24 ঘণ্টাত প্ৰায় 2500ৰো অধিক লোক কৰোণাত আক্ৰান্ত হৈছে, যাৰ ফলত এতিয়া লকডাউনৰ আকস্মিক সিদ্ধান্ত গ্ৰহণ কৰিছে বেইজিঙে। কৰোণা ৰোগীৰ সংখ্যা বৃদ্ধি হোৱাৰ বাবে চীনৰ চৰকাৰে দক্ষিণ চীনৰ গুৱাংজু প্ৰদেশত পুনৰ লকডাউন ঘোষণা কৰিছে। গুৱাংজু প্ৰদেশৰ প্ৰশাসনিক বিষয়াসকলে প্ৰায় 5 লাখ বাসিন্দাক তেওঁলোকৰ ঘৰৰ পৰা বাহিৰলৈ নোলোৱাকৈ নিৰ্দেশ দিছে। কৰোণা সংক্ৰমণ ৰুদিবলৈ সেই ঠাইত ৰাজহুৱা পৰিবহণ ব্যৱস্থা বন্ধ কৰি দিয়া হৈছে। বিদ্যালয়সমূহ অনিৰ্দিষ্ট কালৰ বাবে বন্ধ কৰি দিয়া হৈছে বুলি চীনৰ চৰকাৰে এগৰাকী মুখপাত্ৰই সংবাদ মাধ্যমক জানিবলৈ দিছে। কৰোণাৰ ভয়াৱহতা উপলব্ধি কৰিয়েই এতিয়া দেশখনৰ চৰকাৰে কৰোণাৰ নিয়মবোৰ শিথিল কৰিবলৈ ইচ্ছুক নহয়। ইফালে বাৰে বাৰে লকডাউন ঘোষণা কৰিবলগীয়া হোৱাত বহুঠাইত আৰক্ষী প্ৰশাসনৰ সৈতে স্থানীয় লোকৰ সংঘাতৰ সূত্ৰপাত। 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট গণনা। 8 বজাৰ পৰা আৰম্ভ হৈছে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট গণনা। আজি দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট গণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে। এই ভোট গণনাৰ কাৰ্যসূচী 8 নৱেম্বৰ তাৰিখে অনুষ্ঠিত হৈছিল। 7খন জিলাৰ মুঠ 22টা সমষ্টিৰ বাবে নিৰ্বাচন। ইতিমধ্যে ভোট গণনাৰ বাবে সকলো প্ৰস্তুতি সম্পন্ন হৈছে। এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাত নামিছে বিজেপি, কংগ্ৰেছ, অগপ আপ, JPP আৰু নিৰ্দলীয় প্ৰাৰ্থী। 71জন প্ৰাৰ্থীৰ মাজত হৈছে প্ৰতিদ্বন্দ্বিতা। বিজেপিৰ পৰা 18জন, অগপৰ পৰা 4জন, লগতে কংগ্ৰেছৰ 14জন আৰু JPPৰ 18জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। উল্লেখযোগ্য যে পূৰ্বৰ 20টা সমষ্টিৰ পৰিৱৰ্তে এইবাৰ দেউৰী স্বায়ত্তশাসিত পৰিষদৰ সমষ্টিৰ সংখ্যা 22টালৈ বৃদ্ধি। 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ, এখন ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ। সামাজিক মাধ্যমৰ পৰা 11,000 কৰ্মচাৰীক বৰখাস্ত কৰাৰ সিদ্ধান্ত। জুকাৰবাৰ্গে পুনৰ কৰ্মচাৰী বৰখাস্ত কৰিব। বুধবাৰে তেওঁৰ সন্তান মেটাৰ তৰফৰ পৰা এটা বিবৃতি যোগে জনাই যে মেটাই ফেচবুকৰ পৰা এইবাৰ 11,000 কৰ্মচাৰীক বৰখাস্ত কৰাৰ সিদ্ধান্ত লৈছে। বিবৃতিখনত উল্লেখ কৰা মতে মুঠ কৰ্মী সংখ্যাৰ প্ৰায় 13% হ্ৰাস কৰিবলৈ লোৱা হৈছে এই সিদ্ধান্ত। ইয়াৰ বাবে বৰখাস্ত হব লগা প্ৰত্যেকগৰাকী কৰ্মীলৈ মাৰ্ক জুকাৰবাৰ্গে দুখ প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে বুধবাৰে জুকাৰবাৰ্গে উল্লেখ কৰে যে হবে এইটো এটা কঠিন বিষয়, সেই সন্তাৰ সিদ্ধান্ত যিসকল লোকৰ ওপৰত প্ৰভাৱান্বিত কৰিছে তেওঁলোকৰ বাবে তেওঁ দুখী। আনহাতে মেটাত এতিয়ালৈকে নতুনকৈ কোনো কৰ্মচাৰী নিযুক্তি প্ৰক্ৰিয়া স্থগিত ৰখা হৈছে। উল্লেখযোগ্য যে মেটাই ইতিমধ্যে মেটাভাৰ্ছ নামৰ এটা ব্যয়বহুল প্ৰকল্প হাতত লৈছে, কিন্তু এতিয়ালৈকে কোনো সফলতা লাভ কৰা নাই। বিস্তৰভাৱে আৰ্থিক ক্ষতি হৈছে এই সন্তাটোৰ। ইয়াৰ পূৰ্বে এই সন্তাটোৱে কৰ্মীৰ বেতন হ্ৰাসকে ধৰি অন্যান্য সা সুবিধা কমাই আৰ্থিক লোকচানৰ মোকাবিলা। 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসম কেবিনেটৰ মঞ্জুৰ APDCL স্থাপন কৰিব 58 লাখ স্মাৰ্ট মিটাৰ। অসম কেবিনেটত APDCLৰ দ্বাৰা 58 লাখ স্মাৰ্ট মিটাৰ স্থাপনৰ অনুমোদন। বুধবাৰে অসম কেবিনেটে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ 58 লাখ স্মাৰ্ট মিটাৰ স্থাপনৰ অনুমোদন প্ৰদান কৰে।
ইতিমধ্যে স্মার্ট মিটারের পাইলট প্রজেক্টর কাম আরম্ভ করা হয়েছে। গ্রাহকের সুবিধার প্রতি লক্ষ্য রাখি একমাস পর্যন্ত নতুন পুরোনা দুটা মিটারেই থাকিব বলে ক্যাবিনেট বৈঠকের পিছত মন্ত্রী পীযূষ হাজরিকায় উল্লেখ করে। অসম ক্যাবিনেটত কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়েছে, যা এসিএস এপিএস পদোন্নতির বাবে নতুন ব্যবস্থা, ব্যাটেলিয়নের প্রশিক্ষণ আর লাচিত দিবস উদযাপনের বাবে সমিতি গঠন আর কার্যসূচীর সময়সূচী। উল্লেখযোগ্য যে বিজ্ঞান ভবনত 23 তারিখে অনুষ্ঠিত হবলগা লাচিত দিবসের কার্যসূচীত উপস্থিত থাকিব গৃহমন্ত্রী অমিত শাহ। ক্যাবিনেট বৈঠক অনুসারী রাজ্যত ব্যাটেলিয়ন প্রশিক্ষণের নতুন ব্যবস্থা করা হব, যত 33 জন অবসরপ্রাপ্ত সেনা বিষয়ক প্রশিক্ষণের বাবে নিযুক্তি দেওয়া হব। যুক্ত প্রাপ্ত বিষয়া সকল মেজর বা কর্নেল, লেফটেন্যান্ট কর্নেল পদবীর হব। ইয়ার উপরে আইএএস আইপিএস এর পদোন্নতি ব্যবস্থা অনুসারী এসিএস এপিএস পদোন্নতির সিদ্ধান্ত গ্রহণ করা হব বলেও আজির ক্যাবিনেটে সিদ্ধান্ত লৈছে। লগতে বন্ধু সকল, যখন মানে অরুণোদয় আসনের জড়িয়ে কেইবাটা ইনস্টলমেন্টের টাকা লাভ করেছে পূর্বতে তেওঁলোকৰ কারণে ভাল খবর, তেওঁলোকৰ ব্যাংক একাউন্টত ইতিমধ্যে টাকা সোমাই গৈছে। অর্থাৎ যখন মানুষে পূর্বতে কেইবাটা ইনস্টলমেন্টের টাকা লাভ করেছে তেওঁলোকৰ ব্যাংক একাউন্টত আজি টাকা সোমাই গৈছে। অর্থাৎ আপনার ব্যাংক একাউন্টত প্রত্যেক মাহর 10 তারিখে অরুণোদয় আসনের টাকা সোমাই, গতিকে আজি হয়েছে 10 নভেম্বর, তো আপনার ব্যাংক একাউন্টত আজিও টাকা সোমাই গেছে। রাজ্য যখন ছাত্র ছাত্রী এবার উচ্চতর মাধ্যমিক প্রথম স্থান লাভ করেছে নাইবা স্টার মার্ক লাভ করেছে তেওঁলোকৰ কারণে ভাল খবর। বন্ধু সকল, দেখবলে পাইছে বুলেট নহয়, প্রথমবারের 30 নভেম্বর ছাত্রক দিব স্কুটি। উচ্চতর মাধ্যমিকের চূড়ান্ত পরীক্ষা 75% নম্বর প্রাপ্ত ছাত্রই লাভ করব এবার।